আৰু এই যুৱ সন্মিলনখন উদ্বোধন কৰিবৰ কাৰণে প্ৰতিদিন টাইমৰ সন্মানীয় মুখ্য সম্পাদক শ্ৰদ্ধাৰ নিতুমণি শইকীয়া ডাঙৰীয়াক আজি তেওঁলোকে উদ্বোধক হিচাপে ইয়ালৈ নিমন্ত্ৰণ জনাইছে আৰু আমি আশা ৰাখিছোঁ উদ্বোধক মহোদয়ে বৰ্তমান সময় প্ৰেক্ষাপটত যুৱসকলৰ যিখিনি কৰণীয় আৰু আহোমসকলে অহা সময়খিনিত কিদৰে সামাজিক অৰ্থনৈতিক সাংস্কৃতিক সকলো দিশতে অসমত বসবাস কৰা প্ৰত্যেক জাতি আৰু জনগোষ্ঠীয়ে একত্ৰিত কৰি কিদৰে আগবঢ়াই লৈ যাব পাৰে বিশ্বৰ মানস পথত কোনোবাই জিলিকাই ৰাখিছে যাৰ মুখলৈ চাই আমি আশা দেখিছো যাৰ চকুলৈ চাই আমি প্ৰতিশ্ৰুতি দেখিছো যাৰ ব্যক্তিত্বই আমাক এটা সুকীয়া ৰূপত আলোক সন্ধানী পথৰ ক'ৰবাত সুগন্ধ বিয় পাই আছে সেই দুয়োগৰাকী আপোনালোকৰ এই বংশৰ উত্তৰ কৰি নাম হৈছে লাভলীনা বৰগোহাঁই আৰু অম্লান বৰগোহাঁই যি দুগৰাকীয়ে এটা সুকীয়া মাত্ৰাত অসমৰ ক্ৰীড়া জগতখনক এতিয়া লৈ গৈছে অসমত ব্ৰহ্মপুত্ৰৰ বুকুৱেদি যেতিয়ালৈকে পানী বৈ থাকিব ভাৰতবৰ্ষৰ ভূখণ্ডত যেতিয়ালৈকে আমি ভাৰতীয়সকল জীয়াই থাকিম মই ভাবোঁ তেতিয়ালৈকে এই লাভলীনা বৰগোহাঁই নামৰ ছোৱালীজনীৰ নাম সোণালী আখৰে লিখা থাকিব কি বুলি যে প্ৰথম অলিম্পিক বিজয়ী অসমীয়া কোন লাভলীনা বৰগোহাঁই কোনোবাই নোহোৱা কৰিব পাৰিব নেকি কেতিয়াও নোৱাৰে ঠিক একেধৰণে অম্লান আজি এটা উজ্জ্বল নক্ষত্ৰ অমলান যিটো গতিত গৈ আছে আপোনালোকে চাব যে আগন্তুক দিনত অকল অসমৰ নহয় ভাৰতৰ নহয় বিশ্বৰে আন এটুকুৰা হীৰা হবলৈ গৈ আছে এই অম্লান নামৰ উঠি অহা প্ৰজন্মৰ ল'ৰাটো গতিকে সেই অম্লানো আপোনালোকৰ বংশৰে উত্তৰ ফুৰি যেনেকৈ হোমেন বৰগোহাঁই ছাৰ যেনেকৈ ডক্টৰ হীৰেণ গোহাঁই ছাৰ আমাৰ সমাজ জীৱনৰ বিবেক সদৃশ ব্যক্তি তেনেকৈ অম্লান আৰু লাভলীনা হয়তো আজিৰ প্ৰজন্মৰ প্ৰতিশ্ৰুতি সম্ভাৱনা সপোন